গাইজ, মাই নেম ইজ মুন্না এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল মুন্না ব্লগছ। চ' আপোনালোকে আজি টাইটেল ওপৰত থাম্বনেলটো চাই কিনে গমে পাইছে যে কিহৰ ওপৰত ভিডিঅ'টো হৈ আছে। তো ভিডিঅ'টো অফকোৰ্চ যাম দীপৰ বিল। বহুত দিনৰ পৰা আশা আছিল যে দীপৰ বিলত যাম, যাই কিনে ভিডিঅ' শ্বুট কৰিম বা ভিডিঅ' বনাম আপোনালোকক দিম। চ' আজি ফাইনেলি চান্স পাইছোঁ আৰু আশা কৰিছোঁ আজি ভিডিঅ' আজিৰ পৰা ভিডিঅ' সাপ্তাহ দুটা হ'লেও আহিব। মই যিটো আপোনালোকৰ পৰা পুৰা প্ৰমিছ থাকিম। তো বেছি সময় নহ'ব, দীপৰ বিললৈকে তো কৰিম আপোনালোকক মটৰবোৰ লগত। গাইজ ব্লগ বহুত দিন পিছত মটৰ ব্লগ কৰিম, চাওঁ বেছি গাইজ ফাইনেলি আহি পালোঁ চৰাইঘাট ব্ৰিজ। ইয়াতে এটা মোৰ ভয় কি লাগে জানে আপোনালোকে, যেতিয়া বৰষুণ পৰে না, এই বাপৰে বাপ ৰাস্তাবোৰ কি হৈ যায় জানে, বহুত খতৰনাক হৈ যায়, ডেঞ্জাৰ। এইটো চাওক ব্ৰহ্মপুত্ৰ নদী, আৰু ভাল দেখা নাই, কেমেৰাটো মই জুম কৰিব নোৱাৰোঁ এইটোৰ কাৰণে। চাওক কি মজা, মস্ত ভাল লাগিছে। যাম অকণমান আৰু এইটো ৰিভাইভ কি লেখা আছে, বুৰে নজৰ বালে তেৰা মোৰ কালা লগালে তালা মে ৰুতে কানে হিচালা। লগালে তালা মে ৰুতে কানে হিচালা। যাম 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 পে মজা একদম। আৰু 12 মিনিট লাগিব যাওঁতে, আৰু 12 কিলোমিটাৰ ইয়াতে না। ব'লক আজি দীপৰ বিল ফাইনেলি চামে। বলো জাকৈ মাৰাতে উঠে ধৰোতে চাক মানে চাক
চ' গাইজ আহি পালোঁ এইটো জেগালৈকে দীপৰ বিলৰ লৈকে মই পিছফালে চাই আছোঁ এইটো ৰাস্তাদি আহিছোঁ আৰু মোৰ বাঘমেনক ইয়াতে থিয় কৰি ৰাখি দিছোঁ চাব পাৰি আছে এইটো দিল দীপৰ বিল একদম মজা ঠাই চাওক আপোনালোকৰ বেক কেমেৰা চলি যায় এয়াৰপ্লেন এনেকৈ চাই কেনে কেনে ভাল লাগিছে বহুত দিন পিছত মাজত আহিছোঁ সেইটোৰ কাৰণে ক্ষমা দিছোঁ আজিৰ পৰা কৰিছোঁ যে ডেইলি এটা এটা জেগাত এটা এটা যাই কিনে নতুন নতুন ভিডিঅ' বনাম তো আপোনালোকে এটা কাম কৰিব পাৰে কমেণ্ট ছেকশ্যনত মোক জনাব পাৰে যে আপোনালোকক কিহৰ ভিডিঅ' লাগে আৰু ক'ৰ ভিডিঅ' আপোনালোকে দেখাৰ কাৰণে চাইছে চ' এইটোৱেই ইমানে আপোনালোকৰ ৰিকুৱেষ্ট আছিল আৰু আপোনালোকে কি আপোনালোকৰ প্ৰিয়াৰ মহব্বতটো আপোনালোকে মোৰ বনাই ৰাখক আৰু চাক নজাৰা চাক মোক শুনামতে এইটো এইটো বিলটো যোনটো আছে ইয়াৰে পানীবোৰ যোনটো আছে এইটো নদীৰ লগত কানেকশ্যন আছে আৰু কানেকশ্যনটো ক'ৰ পৰাই আছে এইটো মই গম নাপাওঁ কিয় আজি মই ফাৰ্ষ্ট টাইম ইয়াত দীপৰ বিলত আহিছোঁ আপোনালোকে বহুত মানুহ কৈছে যে দীপৰ বিলত বহুত ভাল লাগে কি লাগে মোৰতো ভাল লাগি আছে জেগাটো চাই কেনে আৰু আপোনালোকৰ কেনে লাগিল আপোনালোকৰ কমেণ্ট ছেকশ্যনত জমা পাৰে ভাল লাগিছে আৰু এইটো ৰাস্তা হয় ইয়াৰ পৰা আপোনালোকে যাব পাব পাৰে চা গাড়ী এইটো ৰাস্তাৰে যদি এইফালেদি আপোনালোকে যায় তো ৰাণী গেট হৈ কিনে আপোনালোকে পাৰ হ'ব পাৰে চ' তো গাইজ মই ভাবিছিলোঁ পানীবোৰ লাৰি চাম যে পানীবোৰ চাব পাৰিছে আপোনালোকে ইমান ভাল নহয় মানে অলপ লেতেৰা লেতেৰা টাইপৰ আছে সেইটো কাৰণে পানীটো নধৰিলোঁ মই ভাবিছিলোঁ পানীটো ধৰি কিনে অলপ চাম যে কেনে টাইপৰ লাগে নদীৰ পানীৰ নিচিনা ফিলিংছ হয় না নাই কিন্তু নহয় এইটো ফিলিংছ নহয় আৰু প্লাছ আপোনাৰ পানীবোৰ যোনটো আছে এইটো মানে মেটকা চেটকা দি ভৰ্তি আপোনালোকে চাব পাৰিছে বৰ মেটকা চেটকা দি ভৰ্তি এইটোৰ কাৰণে মানে ইয়াতে আৰু পানীটো ভাল নহয় সেইটো কাৰণে পানীটো গাইজ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ সমাপ্ত কৰিলোঁ নাজানো কেনেকৈ ভিডিঅ'টো হৈছে কৈছে আৰু ট্ৰাই কৰি ইয়াৰ পৰা বেটৰ দিয়াৰ কাৰণে তো কি এনেই আছিল চাই লওক একবাৰ তো একদম মজা ঠাই তো ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ যদি আপোনালোকৰ ভিডিঅ'টো একো ভাল লাগে তো লাইক কৰিব কমেণ্ট কৰিব যদি মোৰ চেনেলত নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' দেখাব নেক্সট ভিডিঅ'ত এটা নতুন ব্লগ লৈ কিনে এটা নতুন ভিডিঅ' লৈ কিনে চ' আপোনালোকে ভালে থাকক সুখী থাকক জয় হিন্দ।